নমস্কাৰ স্বাগতম জনাইছোঁ জে আৰ টেকনিকেল এণ্ড জব ইনফৰ্ম ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ ত' ফ্ৰেণ্ডছ আজি আকৌ এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ ফ্ৰেণ্ডছ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব ফ্ৰেণ্ডছ আপোনালোকে যদি পি এম সূৰ্য ঘৰ অৰ্থাৎ প্ৰধানমন্ত্ৰীৰ সূৰ্য ঘৰত চলাৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিছিল তেনেহ'লে আপোনালোকে এপ্লাই কৰাৰ পিছত আপোনালোকৰ এতিয়া প্ৰ কি প্ৰচেছটো কি হৈ আছে আপোনালোকে সেই ষ্টেটাছটো কেনেকৈ চেক কৰিব আজিৰে ভিডিঅ'টোত আপোনালোকক সবিশেষ দেখুৱাই দিম ষ্টেপ বাই ষ্টেপ আপোনালোকক বুজাই দিম আৰু আপোনালোকে যে কেনেকৈ ষ্টেটাছটো চেক কৰিব লাগে আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাই দিম তো আপোনালোকে ভিডিঅ'টো শেষ হ'লেও চাই থাকিব ত' ফ্ৰেণ্ডছ তাৰ আগতে আপোনালোকে যদি আমাৰ চেনেলত প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাই আছে ত' ফ্ৰেণ্ডছ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ত' ফ্ৰেণ্ড বলক এতিয়া পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ফ্ৰেণ্ড যদি আপোনালোকে পি এম সূৰ্য ঘৰ প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ চলোৱাৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিছিল ত' এপ্লাই কৰাৰ পিছত আপোনালোকে একনলেজমেণ্টখন পাই গৈছিল হয়তো ত' আপোনালোকে এতিয়া আপোনালোকৰ ষ্টেটাছটো কেনেকৈ চাব পাৰিব তো আপোনালোকৰ এইটো কিমান দূৰ আগবাঢ়িল আপোনালোকৰ যিটো এপ্লাই কৰিছিল সেই এপ্লাই প্ৰচেছটো আপোনালোকৰ কিমান দূৰ আগবাঢ়িলে আপোনালোকে কেনেকৈ ষ্টেটাছটো চাব পাৰিব আপোনালোকে ষ্টেটাছটো চাবৰ কাৰণে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব বা আপোনালোকে গুগলতো চাৰ্চ কৰিব পাৰে ইয়াত আপোনালোকে গুগলত বা আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ উলিয়াই আপোনালোকে ইয়াত চাৰ্চ কৰিব পি এম সূৰ্য ঘৰ পি এম সূৰ্যঘৰ ডট জি অ' ভি ডট ইন ইয়াত আপোনালোকে চাৰ্চ কৰি দিব চাৰ্চ কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন নতুন পেজ আপোনালোকে দেখিবলৈ পাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে নেশ্যনেল পৰ্টেল ফৰ ৰুফ টফ ছলাৰ আপোনালোকে এই লিংকটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে যদি মোবাইলত আপোনালোকৰ ষ্টেটাছটো চাই চেক কৰি আছে তেনেহ'লে আপোনালোকে ইয়াত ওপৰত দেখিবলৈ পাইছে থ্ৰী ডট ত' তাত আপোনালোকে ক্লিক কৰি আপোনালোকে এইটো ডেস্কটপ চাইট কৰি ল'ব ডেস্কটপ চাইট কৰাৰ পিছত আপোনালোকে ফ্ৰেণ্ড ইয়াত আপোনালোকে দেখিবলৈ পাইছে এপ্লাই ফৰ ৰুফ টফ চ'লাৰটো আপোনালোকে ইয়াত ক্লিক কৰি দিব ত' ফ্ৰেণ্ডছ আপোনালোকে ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে যদি আপোনালোকৰ ষ্টেটাছটো চাব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াত লগ ইন হেয়াৰত আপোনালোকে ক্লিক কৰি দিব লগ ইন হেয়াৰত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন নতুন পেজ দেখিবলৈ পাব ইয়াত আপোনালোকে তলত দেখিবলৈ পাইছে লগ ইন টু এপ্লাই ফাৰ ৰুপটপ চলাৰ তো আপোনালোকে যদি যেতিয়া আপোনালোকে ৰূপটপ চলাৰ কাৰণে এপ্লাই কৰিছিল তেতিয়া আপোনালোকে এটা মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো আপোনালোকে ইয়াত দিব লাগিব তো আপোনালোকে মোবাইল নম্বৰটো ইয়াত দি দিব ত' ফ্ৰেণ্ডছ আপোনালোকে মোবাইল নম্বৰটো দিয়াৰ পিছত আপোনালোকে ইয়াৰ তলত দেখিবলৈ পাইছে কেপচাকোডটো আপোনালোকে এই কেপচাকোডটো ইয়াত ফিল আপ কৰি দিব ফ্ৰেণ্ডছ কেপচাকডটো ফিল আপ কৰাৰ পিছত আপোনালোকে তলত দেখিবলৈ পাইছে নেক্সট অপশ্যন ত' আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ পিছতহে আপোনালোকে যিটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটোলৈ এটা অ' টি পি যাব অ' টি পিটো আপোনালোকে ইয়াত বহুৱাই দিব অ' টি পটি বহাৰ পিছত আপোনালোকে ইয়াত তলত দেখিবলৈ পাইছে লগ ইন অপশ্যনটো আপোনালোকে লগ ইনত ক্লিক কৰি দিব ত' লগ ইনত ক্লিক কৰি দিয়াৰ পিছতে আপোনালোকৰ এপ্লিকেশ্যনৰ যিটো আপোনালোকৰ ষ্টেটাছটো সেই ষ্টেটাছটো আপোনালোকৰ ইয়াত আহি যাব ত' আপোনালোকে যদি এপ্লাই কৰোঁতে আপোনালোকৰ এপ্লিকেশ্যনখন ডাউনলোড কৰে ডাউনলোড কৰি থোৱা নাছিল তেনেহ'লে আপোনালোকে এপ্লিকেশ্যন একনালেজমেণ্টত ক্লিক কৰি আপোনালোকৰ এপ্লিকেশ্যনখন ডাউনলোড কৰিব পাৰিব আৰু ইয়াত আপোনালোকে দেখিবলৈছে যদি আপোনালোকে বেংক একাউণ্ট চাবমিট কৰা নাছিল তেনেহ'লে এতিয়া আপোনালোকে বেংক একাউণ্টৰ ডিটেইলছখিনি ইয়াত ছাবমিট কৰিব পাৰিব তলত আপোনালোকে দেখিবলৈ ইডিত চলাৰ এপ্লিকেশ্যন ৰিকুৱেষ্ট যদি আপোনালোকৰ এপ্লাই কৰাতে কিছু কিবা ভুল হৈ গৈছিল তো আপোনালোকে এতিয়া আপোনালোকৰ এপ্লিকেশ্যনখন কাৰেকশ্যন কৰিব পাৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইডিত চলাৰ এপ্লিকেশ্যন ৰোফ ত' তাত আপোনালোকে ক্লিক কৰি আপোনালোকৰ এপ্লিকেশ্যনখন যদি কিবা এপ্লাই কৰাতে ভুল হৈ গৈছিল তো আপোনালোকে কাৰেকশ্যন কৰি ল'ব পাৰিব তো আপোনালোকে দেখিবলৈ পাইছে ইয়াত ছাবমিট ইনষ্টলমেণ্ট ডিটেইলছ ত' আপোনালোকৰ যদি আপোনালোকৰ ইয়াত দেখিবলৈ পাইছে ছাইডত কাৰেণ্ট ষ্টেটাছ ত' আপোনালোকে কাৰেণ্ট ষ্টেটাছত আপোনালোকে দেখিবলৈ পাইছে এপ্লাই ফৰ চ'লাৰ ৰূপটপ চ'লাৰ ইনষ্টলমেণ্ট অন থাৰ্টিন থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ মই এই চ'লাৰৰ কাৰণে তেৰ মাৰ্চ তাৰিখে এপ্লাই কৰিছিলোঁ সেইটো আপোনালোকৰ ছাবমিছ ছাকচেছফুল হৈ গৈছে তো আপোনালোকে তলত আপোনালোকে দেখিবলৈ পাইছে ফেচেলিটি এপ্ৰোভেল এপ্ৰোভ উইথ এপ্লিকেশ্যন কেপাচিটি অন এইটো মোৰ এইটো ছাকচেছফুল হৈ গৈছে আৰু আপোনালোকে ইয়াত দেখিবলৈ পাইছে বহুতকেইটা অপচন ত' আপোনালোকে যেতিয়া আপোনালোকৰ এই অপশ্যনকেইটা ছাকচেছফুল হৈ যাব বা এপ্ৰুভ হৈ যাব তেতিয়া আপোনালোকে ইয়াত গ্ৰীণ কিয় দেখিবলৈ পাব সেউজীয়া আপোনালোকে দেখিবলৈ পাব ত' মোৰ ইয়াত আপোনালোকে দেখিবলৈ গৈছে দুটা অপশ্যন মোৰ সেউজীয়া হৈছে অৰ্থাৎ মোৰ এই দুটা অপশ্যন এপ্ৰুভ হৈ আছে বাকী তলত আপোনালোকে দেখিব লাগিছে ছাব্বিধ ইনষ্ট ইনষ্টলমেণ্ট ডিটেইলছ ত' আপোনালোকে যেতিয়া এইটো গ্ৰীণ নিজৰ তেতিয়া এইটো এপ্ৰুভ হৈ যাব আৰু আপোনালোকে ইনস্পেকশ্যন ষ্টেটাছ এইটোৰ আৰু তাৰপিছত এইটোৰ অৰ্থাৎ এইটোৰ মিনিংটো হৈছে যেতিয়া আপোনালোকৰ এইটো এপৰ হ'ব তেতিয়া তাৰ পৰা আপোনাৰ অফিচৰ পৰা আপোনালোকৰ যিটো ঘৰ আছে সেই ঘৰটো আপোনালোকৰ চাব আহিব আপোনালোকৰ এৰিয়াটো চাব আহিব আপোনালোকে য'ত চেল চলাখন লগাব বিচাৰে তো এনেদৰে আপোনালোকৰ যে কেইট অপশ্যনকেইটা যেতিয়া আপোনালোকৰ গ্ৰীণ হৈ যাব অৰ্থাৎ গোটেইকেইটা যেতিয়া আপোনালোকৰ হৈ যাব তেতিয়া আপোনালোকৰ ৰূপটপ চলাখন আপোনালোকে লগাব পাৰিব এটা কথা আপোনালোকক জনাই থওঁ যে আপোনালোকে যেতিয়া ৰূপটপ চলপ আপোনালোকৰ যিটো আপোনালোকৰ পে'মেণ্ট পাব পইচা পাব সেই পইচাটো আপোনালোকে চলাৰখন লগোৱাৰ পিছতহে আপোনালোকৰ এই পইচাটো আপোনালোকৰ বেংক একাউণ্টত সোমাব তো আপোনালোকক এইটো জনাই থৈ দিছোঁ তো আপোনালোকে নিশ্চয় এই ভিডিঅ'টো আপোনালোকে নিশ্চয় বুজি পালে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ত' ফ্ৰেণ্ডছ ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ জয় অসম